হেল্ল' ফ্ৰেণ্ডছ, আজি আমি এটা বৰ সুন্দৰ বিক্ৰিয়া কৰিবলৈ ওলাইছোঁ, যিটো বিক্ৰিয়াত অতি ধুনীয়া গেছ কিছুমান উৎপন্ন হয়। ইয়াৰ কাৰণে আমাক লাগিব অকণমান নাইট্ৰিক এচিড আৰু কেইটামান জিংকৰ টুকুৰা ফ্লেক্স আমি ল'ম। আমি আজি কালাৰফুল গেছ বা ৰঙীন গেছ কেনেকৈ উৎপন্ন কৰিব পাৰি তাৰ বাবে আমি পৰীক্ষাটো কৰিম। প্ৰথমে আমি এটা বিকাৰত নাইট্ৰিক এচিড ল'লোঁ আৰু এইখিনি হ'ল জিংকৰ মেটেল। প্ৰথমে নাইট্ৰিক এচিডৰ বিকাৰটোত আমি জিংকৰ টুকুৰাটো দি দিয়াৰ লগে লগে অতি তীব্ৰভাৱে বিক্ৰিয়াটো সংঘটিত হৈছে আৰু আমি দেখিছোঁ যে জিংকৰ টুকুৰাটো প্ৰায় নাচি আছে আৰু তাৰ লগে লগে ৰঙচুৱা মুগা বৰণৰ গেছ ওলাইছে। এই গেছটো নাইট্ৰজেন ডাই অক্সাইডৰ হয়। আমি এনেধৰণে দেখিছোঁ যে বিক্ৰিয়াৰ ফলত গেছ উৎপাদন হয় আৰু আমি যদি বিকাৰটো চুই চাওঁ, বিকাৰটো অতিমাত্ৰাত গৰম হৈছে আৰু ইয়াৰ কাৰণে এইটো এটা তাপবৰ্জী বিক্ৰিয়াৰ উদাহৰণ হ'ব পাৰে। এইটো বিক্ৰিয়াত সম্পূৰ্ণৰূপে জিংকখিনি নাইকিয়া হৈ গৈছে। তাপবৰ্জী বিক্ৰিয়া হোৱাৰ কাৰণে ইয়াৰ পৰা তাপ নিৰ্গত হ'ব। আমি এনেধৰণে একেটা বিক্ৰিয়াৰ জৰিয়তে গেছ উৎপাদন আৰু তাপবৰ্জী বিক্ৰিয়াৰ উদাহৰণ দুয়োটা ইয়াত দেখুৱাব পাৰোঁ।